नकरिबि विश्राम अपराधीर तपाली आजि हब पत अनियम आरु अनीतिरु हब आजि दमन अखुररे परिणाम कानूनरे अभिधान सकलुरे संविधान बेहरबारी आउटपोस्ट बेहरबारी आउटपोस्ट बेहरबारी कृष्ण कृष्ण ओ कमल के अहा नाय निकि ओ नाय सार नाय सुस्मिता नाय तोरा माय नाय बसुमुटा आइसे निकि हे आपुनी म कि बुली भाबिसे आपुनी निजे साइन लय कय कोन आइसे कोन अहा नाय कि जे मानु होइतो अरे पोय पोय मा रा व्यवहार कोइथो गुल जे ओ कमल कमल ओय तो जे मुख दम दिथै आइलि कय कय न कम थाना कोन आइसे कोन अना हेबो रिपोर्ट दियार कारण मे साकरि थुमाइसु ओ दिबो लागिबो त रिपोर्ट अच्छा खुनसुन एक एक के लोगत जे बगाके उखके लराटा आइसे ता की साकरि थुमा बोले आनसे आ की साकरि कोट साकरि या थुमाइसे ओ या तो हुमाबो पारे माने म मय कइसु मय मान बसार होय सियारि स्टाक गुले ने कइ आसु तो हे जानो एटा मरि आसने जियाय आसो सन्मुखते तु साकरि तु लइ गल न होय बेलेग लइ जा साकरि जान का কই কেনে কানি বলাইছে মোহনে জান জানিছে ওটা কলে গছে ও গমলি কলে গল গে ই কোট গল কি করে মই কি জানু ই বারে বারে যে দমদি থাকে কিও ভয়টা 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 বহুত কাম আছে বহুত কাম আছে বাসন ধবলে আছে একো করাই নাই দে লাগে এই হ্যাঁ তো আকো থানাত গই এটু ব্যবহার নকৰিবি মুক এই জানু ও খুনতিদা খুনতিদা বলিও না মাতিবি কি বলি মাতিবি স্যার বলি মাতিবি ই তো ঘর মানতো হয় মই সার বলি মাতি সেইখন থানাত মোৰ ৰেপু আছে এ হলো মই নোৱাও দে তেতিয়া মাৰক ফোন কৰ যা গাঁৱলে যাগে যা যা গুৱাহাটীলে আহিছ কাম কৰিবলে আহিছ জি ক আখৰে আখৰে পালন কৰিবি ধুনীয়াকে গাখীৰ চাহ একা বনাই লয় হেই বহি লোৱা উফরাম এখন তো কমসে কম খুলি লওয়া কোনা লিক্স নাই সা একো নহয় এতিয়া খোয়া সময় উঠাই লব পারি সা খাই খেখে হল এটা কথা তো আম্ভ কও সা লাফত মানে জীবনত এনে কথা দিন দেখি বলি ম ভাবাই নাছিল সা আগতে জানা হতেন ম সকে জম্মই নহল হতেন সা কেনে কোটা দিন ম থাকুতে আজি বেলেগে চাকৰি জইন মাৰিছে মই ইমান দিনৰ ইচ্ছা গগুল আজি গোন্ধোৱা ভাজি হৈ গল চাহ কোনে জইন মাৰিছে কিয় উখাই কোন উখাই কেকে চাহ যে লগত আনিছে অ বগাই উখোৱা চাই উখাই ঐ চাহ সি চাকৰিটো পাব চাহ হেই তুমি থাকোতে আৰু মই বেলেগক চাকৰি দিম নেকি সঁচা মেন মালে তেওঁ চাকৰি দিলো এতিয়া মোৰ চাকৰি চিন্তা নাই চাহ মেন মালটোকে সি কেপচাৰ কৰি পেলালে है मेरे हम सफर यक जरा इंतजार ओह बोलक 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 म रेडी होय आसु ओय तो या पिनि थाना ले जाबी ओ आरो की पिनिम जेसा दे सुएसा भेस माने तो बेलेक पिनिबो लागिबो की पिनिम र र र আজি প্রথম যাবি মানুখিনি ইমপ্রেস কৰিব লাগিব তো মই তোক দি আছো র মুসকেখন কোত পহামো এথা এথা পা বহুত দূৰ হৈছে ও মাটি থাকিলে সে শুনা নাপাইছে এতিয়াহে টম্ফট হৈছে এতিয়া সোমা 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 ওলা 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 সব পুলিচকে মই ফটাচত ৰাখিছো
এফালৰ পৰা আহিছে এ মুলে কি চাই আছে কি চাই আছে এই চা সোমা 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 দে ওলা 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 ঐ সোমা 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 তই যে মোক এনেকৈ ওলোৱা সোমা কৰাই আছ কিয় আপুনি ওলোৱা সোমা কৰি আছে মই প্ৰেক্টিচ কৰি আছো আপুনি আকৌ কিয় ওলোৱা সোমা কৰি আছে ৰাম তই ইয়াত টেবুল চকী পাৰিছ কিয় আপুনি মোক বেয়া পাইছে পাইছো এ নাপাবচোন ন আচ্ছা এতিয়া মানে ঘপককে মোৰ চাকৰিটো ফিক্স কৰি দিলে যে মোৰ অহংকাৰটো আহিয়ে গলো তোৰ চাকৰি ফিক্স হৈছে মোক কেলে মাতি নিছে কৈছে মোহন তোমাৰ চাকৰি ফিক্স সেইকাৰণে নিজৰ জেগা এখন মই মেমেজ কৰি আছো অ সেইটো কাৰণে তই মানুহ বহা বেঞ্চখন টেবুল চকী বনাইছ সেইখন নহৈছে নহৈছে তোৰ কেনেকে হব মানুহ বহা বেঞ্চত মানুহে বহিব টেবুল চকী নহব নহয় টেবুল এখন আপুনি মেমেজ কৰি দিয়ক হেই মই কিবা কাঠমিস্ত্ৰী নেকি আৰু সেইবোৰ কাম মোৰ মানে কাম নথকা মানুহৰ কাম এইবিলাক দেখিছে না আকৌ এবাৰ এইবিলাক চিজিল কৰিবলগীয়া হল নহয় আপুনি চকী টেবুল নি জেগা থৈ দিলে যে কিয় নকৰিম তই থানাৰ বস্তুবিলাক কিয় ব্যৱহাৰ কৰিছ হে চকী টেবুল ভালে ভালে লৈ আহক নহলে কিন্তু মই চাকৰি ডিজাইন কৰি দিম কি চাকৰি ডিজাইন কৰি দিবি মানে চাকৰিটো এৰি দিম চাওক যদি মই আপোনাৰ কথাৰ পৰা কওঁ আন্ধাৰ মুন্ধাই নিয়া দম দিছ চাব দেখুৱা এই বা এতিয়া মোক মোহনেও দম দিব পৰা হ'ল ঐ চা কোৱা মানে গৰমটো বাঢ়িছে থানাখনৰ ভিৰটো বাঢ়িছে তাৰ সলনি কাম নাথাকে ডাক চাক উলিয়াই দিয়ক চা কি হ'ল ন কাম এটা কৰিব নোৱাৰিছে চকী টেবুল ঠিক কৰিবলৈ দিছো সেইটোও কৰিব নোৱাৰিছে ফিল্টাৰত পানী অকণো ভৰাব নোৱাৰিছে মই কৈছো চাহ অকণ খাওক তেতিয়া মোক গালিহে পাইছে চাহ এই এনেকুৱা মানুহে জীৱনত কি কৰি খাব চাওকচোন চাওক এতিয়া মানে গাৰ্গক মই খেদি দিব লাগে যদি পাই চাওক তাৰপিছত মই কাক ৰাখিম মোক কিন্তু জুই এটা দি চাব পাৰে চাহ কিন্তু থানাখন চম্ভালা কথা আহি গ'ল এখন চম্ভালিম আপুনি ডাক চাহ আৰু পকাইক চাফা কৰি দিয়ক আমি যেতিয়া প্ৰথম জইন কৰিছিলো আমাৰ পকেট দুটাহে আহিছিল এই মই থানাত এডজাষ্ট হ'ব নোৱাৰিমো তই ডাইৰেক্ট হোৱাইট হাউচৰ পৰা এণ্ট্ৰি কৰি দিলি যে ৱেডাৰটো ল'ব পৰা নাই লেকচাৰ আহ পানী গ্লাছ লৈ আছোন গৈছো অ সুন্দিদা কি বুলি মাতিছ তই মোক কিয় সুন্দিদা বুলি মাতিছ আকৌ এই কোনো নাই নহয় কোনেও নুশুনে দিয়ক হলেও নেমাতিবি ছাৰ বুলি মাতিবি আৰে আচ্ছা খুন্তি ছাৰ কি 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 বুলি ক'লি কি খুন্তি ছাৰ আকৌ এই মই সৰুৰ পৰা তোক খুন্তিদা বুলি মাতি নাথাকো জানো এতিয়া ঘপককেনো ছাৰ বুলি কেনেকৈ মাতো কচোন
যদি মাত্র সার বলে মাতিবি নহলে নেমাতিবি কে খুন্তি সার আকো কিয় মাতিছিলি খুন্তি সার বলি হ্যাঁ মালে ফোনটা কইব লগা আছিল কিয় ঘর বা কিবা কাম কইব পাইছেনে নাই ও সা মানে চাকরিটো পা নামে নোহালেকে মই আপোনাৰ চিকিউৰিটি গাৰ্ড হৈ থাকো বাৰু হ'ব দিয়া পিষ্টলটো দিয়ক কিয় যোনে দিছে তাকে গুলিয়াম চা পিষ্টল ল'ব হোৱা নাই ছাৰ মই আহিলো বৰ ডাঙৰ কাম কৰিলে থেংক ইউ ফৰ জকিং মই বগাইকো লৈ আহিছো আকৌ ঘৰত থৈ আহক চা কিয় ও চাকৰি মাথা মাৰি লাভো না চা আমি তলে তলে মাল টেপ চা কৰি থৈছো দুষ্টটো বৰ চিয়ৰ এইটো ছাৰ তাক কিবা এটা কৰি টেম্পৰাৰী ভৰাই দিব নোৱাৰিনে পাৰি ক'ত দুমুনীয়া বস্তাত ভৰাই দিওঁ মই খালে চালে পেলাই থৈ আহিম এইটো বদমাছ বহিছা বহিছা অ বোলো বহিছা হেই অ নিজকে কিয় মাৰিছা কিয় আৰে মুখে নামান্তিলে দেখোন চৰি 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 দেই হালিৰ হালি ৰৰা ৰৰা ৰবচোন ৰবা অথনি যে মই তোমাক মাতিলো তুমি নামাতিলা কিয় কি সুধিছিলনো মই সুধিছিলো তুমি বহিছা নেকি তুমি এনচাৰটো কিয় নিদিলা আপুনি দেখিছিলে দেখোন আকৌ সুধিছানো কিয় আচ্ছা বাৰু তাৰপিছত মই সুধিলো বোলো হাতখন নিজৰ গাত কিয় মাৰিলা তুমি কিয় এনচাৰ নিদিলা অ নকওঁ তুমি এনেকে চাপৰি চাপৰি কিয় কথা পাতি আছা চাপৰ মানুহৰ লগত মই চাপৰিয়ে কথা পাতো হৰা তোমাৰ খানদান চাপৰ হ'ব পাৰে মই চাপৰ নহয় একে ওখ খানদানৰ মানুহজনেহে কৈছে যেন ছাৰ বগাই কিবা এটা কৰিব পৰা যাবনে অলপ বহকচোন আপুনি এনেই বহাই থৈ লাভ নাছে ছাৰ কামত লগাই দিয়ক কিয় ইমান চিঞৰ উঠাই চুঠাই গৈছে অ মই কিবা এটা নোট কৰি আছো মনে মনে থাককচোন প্ৰাগ কাইন এৱাৰ্ড নৰ্থ ইষ্ট 2016 তেজপুৰ কি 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 পঢ়িলে এইটো কি এইটো কি পঢ়িছে প্ৰাগ কাইন এৱাৰ্ড নৰ্থ ইষ্ট 2016 কাইন তাকে মই ভাবিছো ইমান ডাঙৰ অনুষ্ঠান স্পেলিং কিয় ভুল কৰিলে হৰি সেইটো চিনে কেনেকে চিনে হ'ব আপুনি ভালকে চাওকচোন আমি চিটো আমি ক উচ্চাৰণ কৰোঁ চাবি এজ ফৰ এক্সাম্পল চি এ টি কেট এইটো যদি চিনে হয় তেতিয়াহ'লে এজ হ'ব লাগিছিল এছ আই এন ই চি আই এন ই হলেতো কাইনে হ'ব এটা চি এ টি টো আমি কেট কওঁ তেতিয়াহ'লে আমি চি এ টি চেট ক'ব লাগিব হাউ ডিছগাষ্টিং নিজে পঢ়িব নাজানে লোকক বানান ভুল ধৰে অঁ এই অশান্তি লাগিছে আৰু দেই এইটো বা কোলে গ'ল আকৌ অ খুন্তি ছাৰ এই ছাৰ বুলি মাতিবলৈও অশান্তি লাগে অ খুন্তি ছাৰ অ খুন্তি ছাৰ খুন্তি ছাৰ অ কিহৰ হুলস্থুল কৰি আছে অ কিহৰ হুলস্থুল কৰি আছে থানাত আহি সোমাইছহি হে চালা উখাই কি উখাই নাম বগাই ওখ চাই উখাই তই কি দম দিছ প্ৰথমে যেন দমেদি আৰম্ভহে কৈছো পিছলে যেন হাত ভৰিহে চলিব চাগে আৰু তই কি ভৰি দেখাইছ মোৰ ভৰি দেখিছ চাওঁ ধৰ পাঁচ ফুট দীঘল এক থিয়া গৈ মাৰিম আঠ ফুট আঁতৰত পৰিবিগে পাঁচ ফুট হা এনেকুৱা ভৰি যেন মোহনে জেগাতে দহ ফুট কৰি থৈছে দহ ফুট ঘৰত মাক আৰু সি অকলে কিবা এটা কামত সোমোৱাই দিব পাৰিলে ভাল লাগিব দিয়কচোন আমাৰে ঠিক আছে বাৰু মই কিবা এটা কৰিম দিয়ক
আপুনি দুদিনমান আপোনাৰ লগতে ৰাখকচোন তাক। হ'ব ছাৰ। অ খুন্দিদা ছাৰ খাতনিয়াৰ ছাৰ এই ফাইলটো কমিশনাৰ ছাৰৰ অফিচত পেলাই মই ঘৰলৈ গুচি আহিম। আৰু শুনক কওক আপোনাৰ পৰা মই এবাৰ 500 এটা লৈছিলো মনত আছেনে? ৰ'ব দেই কেতিয়া বাৰু? মনত নাই ঠিক আছে দিয়ক। নাই নাই পইচা পইচা হয় হয় লৈছে হয় হয় এইটো লওক। আজি হাইঠা মাটিত পৰিল কি হ'ল? নাই বল ফাইলটো নাই মই নিম কাম এটা কৰো। ঢেৰ দিনৰ মূৰত বাপুৱে 500 ধাৰ মাৰিছে দেই। ৰাতিলৈ চলিব নে? হাফ এটা লৈ আহিবি। কিয় আপুনি নাখায়? দুটা মানুহ এটা হাফ আৰু এটা হাফৰ চাৰি মুখেই নাতে। হ'ব আপুনি খাই দিব মই নাখাওঁ। বেলেগ কাম বনটো একোৱে নাই মদত পাৰফৰ্মেঞ্চ বঢ়াইছ। ফুল এটা লৈ আহিবি। আপুনি গৈ থাকক মই গৈ আছো। গৈ থাকো। কিনো কৈ আছে? কাগজ এখন বিচাৰি আছো। সেইখন কাগজ নহয়। কাগজ কাগজ কি কাগজ কাগজে এইখন পৰিলেই নহয়। আলমাৰি তলত সোমালেগে একেবাৰে। এইখন এতিয়া উলিয়া কেনেকে উলিয়াও? অ মোহন এটা কাম কৰোঁ বুজ, মই ইফালেদি সোমাই যাওঁ, তই আলমাৰিটো অকণমান ধৰি দিবিচোন দেই। ইম্পৰ্টেণ্ট কাগজ হে, চাওঁ অকণমান আঁতৰি দিওঁ। অকণমান টানি দেচোন। ধৰ ওলাওক। কি কৰি আছিলে ইয়াত আপুনি? কাগজত বহিছিল ছাৰ, মানুহ মাৰিব দেই। মই হেল্প কৰি আছিলো চা। আৰু তোক মই ঠিক কৰক এইটো। আৰু শুনক, আজি আপোনাৰ আৰু সুস্মিতাৰ নাইট ডিউটি পৰিছে। ভালে হ'ব দিয়ক। কিয়? শুব পাৰিম। বৰি নাইট ডিউটি আপোনাক মই শুবলৈ দিছো। মোহন চেটি থাকোঁতে আপুনি টেষ্ট লৈছে চা। কোন শুইছে কোন টোপনি গৈছে মই আপোনাক খবৰ দি আছো। আপুনি লাভটো এনজয় কওক চা।